তো ভগবান নকৰক কেতিয়াবা যদি আপোনালোকৰ ঘৰত সৰুহুৰাকৈ যদি জুই লাগি যায় আৰু যদি এক মিনিটৰ ভিতৰত যদি আপোনালোকে গম পাই যায় জুই লাগিছে বুলি তো এইটো ঘৰত থাকিলে আপোনালোকে সহজে জুই নুমাৰিব পাৰিব মানে আপোনালোকৰ লগত যদি এই বস্তুটো থাকে তো সহজে এনেকৈ জুই নুমাৰিব পাৰিব মই যেনেকৈ নুমাই আছো আৰু এই জুই নুমাব পৰা বস্তুটোৰ নাম হৈছে ফায়াৰ এক্সটিংগুইজাৰ নামটো শুনাই হ'ব আৰু অকল নাম শুনাই নহয় আপোনালোকে শ্বপিং মলে হওক বা মেডিকেলে হওক বা পেট্ৰল পাম্পে হওক সকলো ঠাইতে এই বস্তুটো দেখা পায় মানে এইটো বস্তু থাকে আৰু শ্বপিং মল মেডিকেলত থকাবিলাক অলপমান ডাঙৰ চাইজৰ হয় কিন্তু সৰুকৈ হ'লেও আমাৰ ঘৰত এনেকুৱা চাৰিটামান আছে মানে সেই পাকঘৰত এনেকৈ লগাই থৈ দিছোঁ আৰু কিবা কাৰণত যদি পাকঘৰত কেতিয়াবা গেছৰ পৰা জুই চুই লাগি যায় তো এইটোৰে আমি নুমাই দিম কিন্তু মানে যিটো বস্তুক আমি ভৰসা কৰোঁ যে কেতিয়াবা যদি জুই চুই লাগি যায় এইটো নুমাই দিব বুলি তো এই বস্তুটো আচলতে জুই নুমাব পাৰে নেকি আৰু পাৰে যদিও কিমানমান জুই লাগিলে জুই নুমাব পাৰিব মানে আজি সকলোখিনি টেষ্টিং কৰিম বুলি ভাবিছোঁ তো বলক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ আৰু অগ্নি পৰীক্ষা কৰোঁ আৰু আজি অগ্নি পৰীক্ষা কৰিবৰ কাৰণে মানে অগ্নি নুমাবৰ কাৰণে প্ৰথমতে কাৰ্টনত এনেকৈ জুই লগাম তাৰপিছত ইটোৰে নুমাম আৰু তাৰপিছত নেক্সট প্লাষ্টিকতো জুই লগাই চাম আৰু সকলোতকৈ শেষত এয়া হৈছে পেট্ৰল মানে পেট্ৰলতো জুই লগাই দিম তাৰপিছত নুমাবলৈ চেষ্টা কৰিম আৰু এইটো মানে সেই পৰীক্ষাত পাছ কৰে নে নাই সেইটো চাম আৰু ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোকক অনুৰোধ আপোনালোকে যাতে এইবিলাক ঘৰত কৰিবলৈ চেষ্টা নকৰে আৰু ময়ো পুৰা পানী চানি ৰেডি কৰি ৰাখিছোঁ মানে কিবা কাৰণত এইটো যদি ফেইলো হৈ যায় মানে জুই যদি নুমাবও নোৱাৰোঁ তো কাষত এয়া দুই বাল্টিকে পানী ৰাখিছোঁ তো সেই পানীৰে নুমাই দিম মানে জুইখিনি আৰু এই বস্তুটো কিনি অনাৰ পিছত আপোনালোকে এক্সপাইৰী ডেটটো চাই ল'ব তো ইয়াত লিখা আছে 2028 তাৰমানে আৰু 5 বছৰ আছে আৰু এক্সপাইৰী ডেট পাৰ হোৱাৰ পিছত জুই নুমোৱাতকৈ মানে জুইটো বেছিকৈ লগাইহে দিব পাৰে গতিকে সেইটো বস্তু আপোনালোকে চাই ল'ব তো লগাই দিলোঁ জুই মানে ধৰি ল'লোঁ কিবা কাৰণত লাগি গ'ল আৰু জুই কৰবাত তাৰপিছত আমি নুমাবলৈ চেষ্টা আৰু এতিয়া মোটামুটিকৈ জুই লাগি গৈছে মানে এক মিনিটমান জ্বলিলে আৰু জুইখিনি আৰু এতিয়া ওম নমো নাৰায়ণ মানে জুই নুমাই দিওঁ আৰু সাকসেসফুলি জুই নুমাই গ'ল এতিয়া ধোঁৱা ওলাই আছে মানে মেইন জুইটো নুমাই গৈছে মানে ই প্ৰথম পৰীক্ষাত উত্তীৰ্ণ হ'লেই আৰু নেক্সট এতিয়া প্লাষ্টিকত জুই লগাই চাম মানে নুমাব পাৰে আৰু মই প্লাষ্টিকৰ ওপৰত এটা কাৰণতে পৰীক্ষা কৰিবলৈ চেষ্টা কৰিলোঁ কাৰণ জুইটোতো আৰু মানে বস্তু বাচি নালাগে না ই প্লাষ্টিকতো লাগিব পাৰে তো সেই প্লাষ্টিকত লাগিলে এই বস্তুটো নুমাব পাৰে নে নাই সেইটোৱে চেষ্টা কৰিম তো বলক পুনৰ একবাৰ ওম নমো নাৰায়ণক চিন্তি নুমাই দিওঁ জুই তো কাৰ্টনত জুইটো নুমাওঁতে যিখিনি সময় লাগিছিল তাতকৈ প্লাষ্টিকত অলপ কম সময়তে হৈ গ'ল আৰু শেষত এতিয়া এই পেট্ৰলত জুই লগাম তাৰপিছত নুমাবলৈ চেষ্টা কৰিম কিন্তু আপোনালোকক অনুৰোধ আপোনালোকে এইবিলাক ঘৰত কৰিবলৈ চেষ্টা আৰু আপোনালোকক বাৰে বাৰে অনুৰোধ কৰিছোঁ সেইবিলাক ঘৰত কৰিবলৈ চেষ্টা নকৰিব মই জাষ্ট এটা মানে টেষ্ট এটা কৰি চালোঁ মানে এই বস্তুটো যে মই কিনি ৰাখিছোঁ ই আচলতে কামত আহে নে নাই মানে আমাৰ ঘৰত এনেকুৱা 4-5টামান কিনি থোৱা আছে না গতিকে এইবিলাক কেতিয়াবা বিপদত কামত দিয়ে নে নাই সেইটো মানে টেষ্ট কৰিবৰ কাৰণে আজি এইখিনি কৰি চালোঁ আৰু শেষত এই পেট্ৰলৰ লগতে প্লাষ্টিক কাৰ্টন মানে গোটেইখিনি যে জুই লগাম আৰু তাৰপিছত নুমাবলৈ চেষ্টা কৰিম তো চাই থাকক আপোনালোকে শেষলৈকে তো লাষ্ট টেষ্টিং মানে পেট্ৰল প্লাষ্টিক কাৰ্টন গোটেইখিনি একেলগে দি দিছোঁ আৰু ই যদি নুমাব পাৰে এইটো বস্তু আপোনালোকে ৰাখিব পাৰে মানে পৰীক্ষা হৈ যাব আৰু আজি তো অলপমান জুইটো লাগি ৰখাব ভালকৈ আৰু ভালকৈ মানে পুৰা ভয়ংকৰভাৱে জুই লাগি গৈছে আৰু এতিয়া এইটোৰে মানে নুমাবলৈ চেষ্টা কৰোঁ সেই পেট্ৰলত জুই লাগিলে নুমাব পাৰে নে নাই কিন্তু দুৰ্ভাগ্য যে এইটো প্ৰায় খালী হৈ গৈছে এতিয়া সেই বতাহে এনেকুৱা ওলাই আছে মানে জুই নুমোৱাতকৈ বৰ্তমান জুইটো বেছিকৈ লগাতহে সহায় কৰি আছে তো এইবাৰ নোৱাৰিব চাগে জুই নুমাব আগৰ দুটা পৰীক্ষা কৰোঁতে অলপমান এইটো খালী হৈ গৈছিল সেইকাৰণে এইটো এনেকৈ পেলাই থৈ দিলোঁ আৰু এটা আছিল মোৰ লগত এইবাৰ এইটোৰে চেষ্টা কৰিম মানে যিখিনি নুমাবৰ কাৰণে মানে আমাৰ ঘৰত যিকেইটা এনেকুৱা আছে তো গোটেইকেইটা 500 ml মানে সৰু চাইজৰ আৰু সেইকেইটাত এবাৰহে মানে ব্যৱহাৰ কৰিব পাৰে কিবা কাৰণত যদি এবাৰ ক'ৰবাত জুই লাগি গ'ল তো সেই এটাৰে এবাৰহে জুই নুমাব পাৰিব তো এয়া নতুনটো লগাই দিয়াৰ লগে লগে জুইখিনি নুমি গ'ল ছাকচেছফুলি মানে পাছ কৰিলে আৰু তো পৰীক্ষা কৰি চালোঁ আৰু ই 100% ছাকচেছ বুলি ক'ব পাৰি আৰু এই বস্তুটো মানে জুই ইজিলি নুমাই দিলে আৰু এই বস্তুটো সকলোতকৈ বেছি কামত আহিব আপোনালোকে যদি গাড়ীত ৰাখে এইটো বস্তু মানে গাড়ীত ৰাখিলে এতিয়া ধৰক ঘৰত যদি কিবা কাৰণত জুই লাগি যায় তো গম পালেতো পানীটো থাকেই ঘৰত তো পানীৰে নুমাব পাৰি কিন্তু গাড়ীখন এনেকুৱা ঠাইত কেতিয়াবা জুই লাগি যাব পাৰে যিবিলাক ঠাইত ধৰক মানুহৰ ঘৰেই নাই বা ওচৰে পাজৰে পানীৰো ব্যৱস্থা নাই তো সেইবিলাক ঠাইত যদি কেতিয়াবা গাড়ীত জুই লাগি যায় তো এই বস্তুটো আপোনালোকৰ লগত থাকিলে সহজে জুই নুমাই দিব পাৰিব তো সেই পেট্ৰলতে লাগক বা ইঞ্জিনতে লাগক আপোনালোকে নুমাই দিব পাৰিব আৰু শেষত মই আপোনালোকক বস্তুটোৰ দাম কৈ দিছোঁ তো ইয়াৰ দাম হৈছে মাত্ৰ 300 টকা কম দামৰো কিছুমান পায় কিন্তু এইটোৰ দাম হৈছে 300 টকা আৰু এইটো ফ্লিপকাৰ্ট এমাজন সকলোতে পায় আপোনালোকে গৈ তাত মাৰিব ফায়াৰ ষ্টপ বুলি মাৰিলেও আহিব আৰু ফায়াৰ এক্সটিংগুইজাৰ বুলি মাৰিলেও আহি যাব তো কিনি আনক এই এটা আৰু নিজৰ গাড়ীখনৰ লগতে নিজৰ ঘৰ সম্পত্তি তিৰিচলি সকলোকে সুৰক্ষিত কৰি ৰাখক